Thank you.
মরিবর বাবে হে।
তুমি এবার ভালদরে ভাবিবচোন মই কি করলে ভাল হব। তুমি এটা মোৰ খুব দুখ পৰলো বৰি, তুমি এটা মোৰ খুব দুখৰ হব থাকি গয়া। Thank you.
করে। Thank you.
লুকিয়ে বন্ধ ভাবিব লাগিব নে হকি।
Oh,
Thank you.
আমাকে সাথে যে Oh, my God.
¡Gracias!
সরার মুখলর উগলিয়াই পাতিলে Bye.
Thank you.
Oh,
Bye.
Thank you.
ডাৱৰীয়া উৰ্বশ একেবাৰে অস্থিৰ। জননী শান্তিনী অসমীজী অন্যায় কাৰ্য হ'ব ধৰিছে, সেই কাৰ্য আপুনি হ'বলৈ শিকিয়ে যেন। ৰাজমা দেউতা, মই মোৰ যিমান কাৰ্য এই অন্যায় কাৰ্যলৈ ন্যায়ৰ হকে কাম কৰিলে কোনেও অনিষ্ট সাধন কৰিব নোৱাৰে। কিন্তু কোৱাৰী ছোৱালী এজনী এনেদৰে ঘূৰি আনি ৰাইজৰ আগত অপমান কৰাটো সন্মুখীন কথা। Thank you.
বস্তু দিব হ'ব মোক দেই। Yeah.
I'm gonna make you mine.
I'm gonna make it.
Thank you.
ও বাবা, সাদা করবা, এ
Thank you.
মুখ
¡Vamos!
কুকুরি কুকুরি কৌ কৌ